নমস্কাৰ Bhadra IAS Academy the Assam Tribune News Analysis লৈ আপোনালোকক স্বাগতম জনাইছো So main focus of the newspaper analysis is GS paper 5 of APSC and Assam related MCQs with national and international current affairs So first the news is India US to combat terror jihadi culture ambassador Sandhu ঠিক আছে তো আমি বেসিক্যালি কি জানিব লাগে টপিকটো বহুত ইম্পৰ্টেন্ট ইন্ডিয়া আৰু ইউএছ এৰ ৰিলেশনশিপৰ সাইডৰ পৰা তো আমি জানিব লাগে ইয়াত ডিফেন্স টাইজ বিটুইন ইন্ডিয়া এণ্ড ইউএছ ঠিক আছে তো প্ৰিলিমছত আপোনাৰ ফ্যাক্টস খুলি দিব পাৰে কনসেপ্টস খুলি দিব পাৰে ৰিসেন্ট বহুত ডেভেলপমেন্ট হৈছে ইন্ডিয়া ইউএছ এৰ ৰিলেশনশিপত আৰু ডেভেলপমেন্ট এণ্ড ইমপ্ৰুভমেন্ট হৈছে ৰিলেশনশিপত তো মেন্সৰ জিএস পেপাৰ 2 ঠিক আছে তো ফার্স্ট মই লিখিছো ইন্ডিয়াস পলিসি শিফট ফ্রম রাশিয়া ঠিক আছে ইন্ডিয়ার পলিসি শিফট হৈছে রাশিয়াৰ পৰা তো এতিয়া আমাৰ পলিসি টুৱাৰ্ডছ আমেৰিকা হৈছে ইউএছ তো আমি কি জানিব লাগে ফার্স্ট কথা যে আমাৰ কাৰণে ৰিলেশনটো কিয় ইম্পৰ্টেন্ট ঠিক আছে ফার্স্ট কথা এটো কিয় ইম্পৰ্টেন্ট ৰিলেশনশিপটো ফার্স্ট কথা যে চাইনা এজ এ ৰিভিজনিষ্ট পাৱাৰ চাইনা আমাৰ নেভাৰো হয় চাইনা তাৰ পিছত চাইনাৰ লগত আমাৰ বহুত কেইটা ইস্যু আছে তো এনেকুৱা সময়ত আমাক এনেকুৱা এটা পাৱাৰ লাগে যেটো আমি চাইনাক কাউন্টাৰ কৰিব পাৰো এজ এ ব্যালেন্সিং পাৱাৰ হিচাপে তো তেনে ক্ষেত্ৰত ইউএছ ৰ লগত ৰিলেশনশিপটো আমাৰ বাবে ইম্পৰ্টেন্ট সো সেম ওয়ে ইউএছ ৰ কাৰণে আমাৰ ইন্ডিয়া ইম্পৰ্টেন্ট কাৰণ এছিয়াত যদি কোনোবা চাইনাৰ হেজিমনিক ৰোধ কৰিব পাৰে হেইটো হল ইন্ডিয়া সো ইউএছ কো ইন্ডিয়া এজ এ ব্যালেন্সিং পাৰ্টনাৰ হিচাপে প্ৰয়োজন ফাৰ্স্ট কথা তাৰ পিছত ইন্ডিয়া আৰু পাকিস্তানৰ ৰিলেশনশিপ খদাই ষ্ট্ৰেন আছে তো তেনে ক্ষেত্ৰত ইন্ডিয়া আৰু ইউএছ আৰু পাকিস্তানৰ যেটো ৰিলেশনশিপ আছে এটো বহুত ভাল আছিল তো এনেকুৱা ক্ষেত্ৰত আমাৰ যেতে স্ট্ৰ্যাটেজিক ইন্টাৰেষ্ট হাৰ্ট নহয় তাৰ বাবে আমাক ইউএছ ৰ ৰিলেশনশিপৰ প্ৰয়োজন ঠিক আছে তাৰ পিছত ইন্ডিয়াৰ ইন্টাৰনাল সিকিউৰিটিৰ ফালৰ পৰা যদি আমি চাবলৈ যাও তো আমি দেখো যে আমাৰ স্ট্ৰ্যাটেজিক ইন্টাৰেষ্ট আছে আফগানিস্তানত সো আফগানিস্তানত এটা ডমিনেন্ট পলিটিক্যাল ফ্যাক্টৰ হল তালিবান তো তালিবানে যাতে আমাৰ ইয়াত ইন্টাৰনাল সিকিউৰিটি প্ৰবলেম কৰিব নোৱাৰে তো তাৰ বাবে আমাক ৰিলেশনশিপটো প্ৰয়োজন তো কি কাৰণত আমাৰ কাৰণে ৰিলেশনশিপটো এই কাৰণেও ইজি যে আমি আৰু আমাৰ আৰু ইউএছ ৰ মাজত কিছুমান কমন বস্তু আছে যেনে আমি দুটা কান্ট্ৰিৰ লিবাৰেল ডেমক্ৰেসিক বিশ্বাস কৰো ঠিক আছে আৰু দুটা কান্ট্ৰি টেৰৰিজমৰ দ্বাৰা এফেক্টেড তো আমিও টেৰৰিজমৰ দ্বাৰা বহুত দিন আমি টেৰৰিজমৰ পৰা আমাৰ লস হৈছে তাৰ পিছত আমি দুইখন কান্ট্ৰিয়ে লিবাৰেল ইকোনমি তাৰ পিছত এডভোকেট ফ্ৰী ট্ৰেড কৰো ঠিক আছে তো এই কাৰণে আমাক এই ৰিলেশনশিপটো ইম্পৰ্টেন্ট আৰু আমি যদি এতিয়া অলপমান ব্যাকগ্ৰাউণ্ড চাব যাও যে ৰিলেশনশিপটো কেনেকুৱা আছিল আমাৰ তো ফাৰ্স্ট চাও যে স্ট্ৰ্যাটেজিক ট্ৰেড অথৰাইজেশন মেজৰ ডিফেন্স পাৰ্টনাৰ তো মেজৰ ডিফেন্স পাৰ্টনাৰৰ পৰা এতিয়া স্ট্ৰ্যাটেজিক ট্ৰেড অথৰাইজেশন এটা ষ্টেপ আগবাঢ়িল কি এই বস্তুটো মই বুজাবলৈ অলপমান ট্ৰাই কৰো তো স্ট্ৰ্যাটেজিক ট্ৰেড অথৰাইজেশন STA এটো কি হয় একচুয়ালি এটো হল কি ইউএছ ৰ ডিফেন্স এক্সপোৰ্ট ৰেজিমৰ এটা পলিসি STA বুলি কয় ইয়াক স্ট্ৰ্যাটেজিক ট্ৰেড অথৰাইজেশন তো STA এতিয়া ইউএছ কাৰোবাক ডিফেন্স এক্সপোৰ্ট কৰিব তো হিয়তে দুটা ফান্ডামেন্টাল মানি চলে এটা হল কি ইউএছ ৰ নেশনাল সিকিউৰিটি আৰু জুনে পাব সাপোজ ইন্ডিয়া কিবা এটা দিব তো ইন্ডিয়া বা এনি কান্ট্ৰি পাকিস্তান হ'ব পাৰে বা ইজৰাইল হ'ব পাৰে বা প্যালেষ্টাইনো হ'ব পাৰে এনি কান্ট্ৰি সেই কান্ট্ৰিখনৰ যিখনক এক্সপোৰ্ট কৰিব সেইখনৰ ৰিজনাল ষ্টেবিলিটি মানে পলিটিক্যাল আৰু ইকোনমিক ষ্টেবিলিটিটো চোৱা হয় তো STA1 কি হয় কি লাইসেন্স ফ্ৰী এক্সেস টু অলমোস্ট 90% অফ ডুৱেল ইউজ টেকনলজি তো যিমান ডুৱেল ইউজ টেকনলজি বা ডিফেন্স ইকুইপমেন্ট দিয়া হ'ব এক্সপোৰ্ট কৰা হ'ব তাৰ ফ্ৰী মানে লাইসেন্স নোহাকে দিব অলমোস্ট 90% দিয়া হ'ব যত মানে কোনো ধৰণৰ লাইসেন্সৰ প্ৰয়োজন নাই ৰেগুলেশন বহুত কম ঠিক আছে তাৰ পিছত আহিল STA2 তো এই দুটা ক্যাটেগৰি আছে STA1 স্ট্ৰ্যাটেজিক ট্ৰেড অথৰাইজেশন 1 স্ট্ৰ্যাটেজিক ট্ৰেড অথৰাইজেশন 2 তো ইয়াত এটা এক্সেপশন কি মানে অলমোস্ট দিব হিয়তে কিন্তু কিছুমান ডুৱেল ইউজ টেকনলজি তাতে মানে অলপ ৰেগুলেশন আছে তো সকলো ডুৱেল ইউজ টেকনলজি দিয়া নহয় যিবিলাক মানে এটা সাপোজ ইজৰাইলক দিলে বা সৌদি আৰবিয়াক দিলে তাতে যাতে হিয়তৰ ৰিজনাল ষ্টেবিলিটিটো ইনষ্টেবল কৰি নেপেলায় তো এইটো তাৰ পিছত নেক্সট যেটো ৰিসেন্ট এগ্ৰিমেন্ট 2016 ত হৈছে তো লেমুয়া কি ইউজ অফ ইচ আদাৰ মিলিটাৰী ফেসিলিটি তো ইন্ডিয়া ইউএছ ৰ মিলিটাৰী ফেসিলিটি ইউজ কৰিব পাৰিব আৰু ইউএছএ ইন্ডিয়াৰ পাৰিব তাৰ পিছত 2+2 ডায়লগ ইন্ডিয়া আৰু ইউএছ ৰ মাজত চলি থাকে তো ৰিসেন্ট যিখন 2+2 ডায়লগ হৈছে তো মই ইয়াত এটা বেসিক কৈ দিও 2+2 ডায়লগ যদি কি হয় খুদে তেতিয়া
আপোনাক অপশ্যন মানে সুধি দিব পাৰে তো 2+2 ডায়লগ হ'ল কি ডিফেন্স মিনিষ্ট্ৰী আৰু এক্সটাৰ্নেল এফেয়াৰ্ছ মিনিষ্ট্ৰীৰ মাজত হোৱা ডায়লগ দুখন কাণ্ট্ৰিৰ ঠিক আছে তাৰপিছত কমকাছা ৰিচেণ্টলি 2018 কমকাছা চাইন হৈছে 2+2 এগ্ৰিমেণ্টৰ পিছত কমকাছা কম্পিটিবিলিটি এণ্ড ছিকিউৰিটি এগ্ৰিমেণ্ট তো ইয়াৰ দ্বাৰা কি হয় কি কমিউনিকেশ্যন যিবিলাক ডিভাইচ আছে ইকুইপমেণ্ট আছে এইবিলাক ট্ৰান্সফাৰ কৰিব USA ইণ্ডিয়াক দিব যাৰ বাবে মানে ডাটা আৰু ইনফৰমেশ্যন শ্বেয়াৰিং ছিকিউৰ্ড হ'ব ঠিক আছে তাৰপিছত আৰ্ম চি গাৰ্জেন ড্ৰোনছ এইটো এটা ৰিচেণ্ট ডেভেলপমেণ্ট তো আৰ্ম চি গাৰ্জেন ড্ৰোন দিয়া হ'ব ইণ্ডিয়াক তাৰপিছত যদি আৰু আমি অলপমান বেক হৈ চাওঁ যিটো আমাৰ ডেভেলপমেণ্ট হৈছে ইম্প্ৰুভমেণ্ট হৈছে ৰিলেশ্যনশ্বিপত তাৰ এটা মেজৰ ডেভেলপমেণ্ট আছিলে ইণ্ডো চিভিল নিউক্লিয়াৰ ডিল কি আছিলে যে ইণ্ডিয়া কোনোদিনো NPT চাইন কৰা নাই আৰু NSG মেম্বাৰ নহয় তো এনেকুৱা সময়ত যদি ইণ্ডিয়া আৰু USৰ মাজত চিভিল নিউক্লিয়াৰ ডিল হৈ যায় বা হৈ গৈছে অলৰেডি তো তাৰ দ্বাৰা কি হ'ব ইণ্ডিয়াত টেকন'লজি বাহিৰৰ যিবিলাক নিউক্লিয়াৰ টেকন'লজি বা ফিউল সহজে পাব পাৰিব তো এইটো এটা লেণ্ডমাৰ্ক ডিল আছিলে ইণ্ডিয়া উইদাউট বিং দ্য মেম্বাৰ অফ এনি NSG অৰ চাইনিং NPT তো আমি এইখিনি গম পালোঁ যে এইখিনি ইম্প্ৰুভমেণ্ট হৈছিলে তাৰপিছত এইখিনি আমাৰ কাৰণে ইম্পৰ্টেণ্ট তাৰপিছত যদি আৰু আমি অলপমান চাওঁ যে আৰু কি ইম্পৰ্টেণ্ট হ'ব পাৰে যেনে ইণ্ডিয়াৰ ষ্ট্ৰেটেজিক ইণ্টাৰেষ্ট আছে ক'ত ইৰাণত আছে ঠিক আছে তো ইৰাণত আমি কি এটা পৰ্ট বিল্ড কৰি আছোঁ চাবাহাৰ তো এই যিটো চেংচন লগাইছে ৰিচেণ্টলি USA তো তাত চাবাহাৰক এক্সক্লুড কৰি ৰাখিছে যে ইণ্ডিয়াই চাবাহাৰ এক্সেছ কৰিব পাৰিব তাত পৰ্ট ডেভেলপ কৰিব পাৰিব আৰু তাৰ দ্বাৰা আমি চেণ্ট্ৰেল এছিয়া এক্সেছ কৰিব পাৰিম চাবাহাৰ পৰ্টৰ থ্ৰুদি তো এই ৰিলেশ্যনশ্বিপটো যিটো ইম্প্ৰুভমেণ্ট হৈছে তাৰ পৰা আমাৰ এইবিলাক লাভ হৈছে নেক্সট যদি চাওঁ যে ইণ্ডিয়া তাৰপিছত US অষ্ট্ৰেলিয়া আৰু জাপান এটা কোৱাড গ্ৰুপৰ মেম্বাৰ তো তেনেকৈ যদি আমি চাওঁ যে US আৰু ইণ্ডিয়াৰ ৰিলেশ্যনশ্বিপটোৰ সাংঘাতিক ছিগনিফিকেঞ্চ আছে আৰু ইয়াৰ দ্বাৰা আমাৰ মানে কেনেকুৱা ফাল হৈছে যে আমি বহুত টেকন'লজি পাই আছোঁ আমাৰ যিখিনি টেকন'লজিকেল ডেফিচিট আছে সেইখিনি টেকন'লজিকেল ছাৰপ্লাছ কাণ্ট্ৰি US তাৰ পৰা আমি পাই আছোঁ ইয়াৰ দ্বাৰা ইভেন এটা কেছকেডিং ইফেক্ট আছে ছাপ'জ আমাৰ যদি ছাপ'জ US এটা ডিফেন্স ইকুইপমেণ্ট প্ৰডিউচিং কাণ্ট্ৰি যদি আমি আমাৰ ডিফেন্স টাইজ বাঢ়ে আমাৰ যিখিনি টেকন'লজিকেল ডেফিচিট আছে আমি যিবিলাক ইকুইপমেণ্ট বনাব পৰা নাই সেইবিলাক আমি যদি লওঁ তাৰ দ্বাৰা আমাৰ আদাৰ ছেক্টৰটো আমাৰ আদাৰ যিবিলাক টাইজ আছে সেইবিলাকৰ ডেভেলপ হ'ব ট্ৰেড টাইজ আমাৰ ডেভেলপ হ'ব এতিয়ালৈ আমিতো আমাৰ যিটো আমি এতিয়ালৈ USৰ লগত ট্ৰেড ছাৰপ্লাছ কাণ্ট্ৰি হৈ আছোঁ তো এইখিনিয়ে থুলমূল কথা গোটেই ৰিলেশ্যনশ্বিপটোৰ আৰু আপোনাক যদি কুৱেশ্যন সুধি দিব পাৰে ইয়াতে যিকোনো কুৱেশ্যন সুধিব পাৰে তো আপুনি যদি এইবিলাক পইণ্ট মনত ৰাখে ট্ৰেড অথৰাইজেশ্যন কি হয় বা প্ৰিলিমছত ট্ৰেড অথৰাইজেশ্যনৰ কথা সোধাৰ বহুত চান্স আছে তাৰপিছত ডিহেফিনেশ্যন বুলি এটা টাৰ্ম আছে যে USA ক্লেইম কৰিছে কেইদিনমান আগত যে ইণ্ডিয়া আৰু পাকিস্তানৰ আমি ডিহেফিনেট কৰিছোঁ আমাৰ ৰিলেশ্যনশ্বিপটো ডিহেফিনেট কৰা আছে ডিহেফিনেশ্যন মানে কি হয় মানে আমাৰ যিটো USৰ যিটো ৰিলেশ্যনশ্বিপ হ'ব ইণ্ডিয়া আৰু পাকিস্তানৰ লগত সেইটো ইণ্ডিভিজুৱেলি বেলেগ হ'ব আৰু ইণ্ডিয়া আৰু পাকিস্তানৰ মাজত যদি কিবা প্ৰব্লেম আছে ইণ্টাৰনেল প্ৰব্লেম আছে সেইটো এই সিহঁতৰ পলিচিৰ মাজত নাহে বা কনফ্লিক্ট হ'বলৈ নিদিয়ে সেইটোক ডিহেফিনেশ্যন কৰা বুলি কয় জাষ্ট এইবিলাক টাৰ্ম কেতিয়াবা সুধি দিব পাৰে UPSC প্ৰিলিমছত চ' মই কৈ আছোঁ এইবিলাক তো নেক্সট শ্লাইডত যদি কুৱেশ্যন চাই লওঁ Consider the following statement. The countries in the STA list enjoy some form of licensing exemption but cannot access dual-use technology. Next, the option is STA 2 countries have license-free access to almost 90% of dual-use technology are eligible to import items. So, দুটা option মই উল্টাই দিছো তো none. Answer is none. তো যদি STA 1ত থাকে তো countries have license-free access to almost 90% dual access. ঠিক আছে যদি STA 1ত থাকে যদি STA 2ত থাকে তেতিয়া কিছুমান মানে ইম্পৰ্ট কৰিব পাৰিব সেইখন কাণ্ট্ৰিয়ে কিন্তু কিছুমান তাত ৰেগুলেশ্যন থাকিব বা সকলো ধৰণৰ কিনিব নোৱাৰে যিবিলাক ইকুইপমেণ্টৰ পৰা ৰিজনেল ষ্টেবিলিটি হাৰ্ম হোৱাৰ চান্স থাকে তো both option is incorrect and answer is 4. Next, মই এইটো কুৱেশ্যন আগতে দিছোঁ ডিছকাছ ইণ্ডিয়া-US ডিফেন্স ৰিলেশ্যনশ্বিপ উইথ দ্য ৰেফাৰেঞ্চ অফ চেঞ্জিং গ্ল'বেল জিঅ'পলিটিক্স তো গ্ল'বেল জিঅ'পলিটিক্স কেনেকুৱা ধৰণৰ চেঞ্জ হৈছে আমি সেইখিনি বুজিব লাগিব তো যদি এইটো কুৱেশ্যনৰ আনচাৰ লিখে ন প্ৰথমতে ইণ্ডিয়া-USৰ ৰিলেশ্যনশ্বিপটো অলপমান ফ্লাৱাৰী লেংগুৱেজত লিখিব কেনেকুৱা ৰিলেশ্যনশ্বিপটো ইম্প্ৰুভ হৈছে বা এইটো কথা লিখি দিব পাৰে ইভেন ইণ্ট্ৰডাকশ্যনত STA কথাটো যে কেনেকৈ ইণ্ডিয়াৰ 1 ষ্টেপ আহেড হৈছে STA 1ত আহিছে ইণ্ডিয়া এতিয়া
তাৰপিছত যেতিয়া কুৱেশ্যনৰ আনচাৰটো লিখিব উইথ ৰেফাৰেঞ্চ টু চেঞ্জিং গ্ল'বেল জিঅ' পলিটিক্স। তো গ্ল'বেল জিঅ' পলিটিক্সত কি চেঞ্জ হৈছে ফাৰ্ষ্ট লিখিব US আৰু চাইনা ট্ৰেড ৱাৰ হৈছে, তাৰপিছত লিখিব মিডল ইষ্টৰ প্ৰব্লেমটো, তাৰপিছত ইৰাণৰ প্ৰব্লেমটো লিখিব, তাৰপিছত ৰাছিয়াৰ কথা লিখিব, তাৰপিছত কাটছাৰ কথা লিখিব। কাটছা ওৱান টাইপ অফ চেংচন, কি যদি আপুনি কিবা ইকুইপমেণ্ট কিনে ৰাছিয়াৰ পৰা তেতিয়া কাটছা লগাই দিয়ে, মানে চেংচন লগাই দিয়ে। তো সেইটো কথা লিখিব। তাৰপিছত ইফালে সাউথ ইষ্টৰ ফালে কেনেকৈ আমাৰ সাউথ ইষ্টত গ্ৰুপিংবিলাক যেনেকৈ ৰিজনেল গ্ৰুপিংবিলাক ষ্টাৰ্ট হৈছে, তো এই ৰিজনেল গ্ৰুপিংবিলাকৰ লগত আমাৰ কেনেকৈ টাইজ বাঢ়িব যদি আমাৰ আমেৰিকাৰ লগত ৰিলেশ্যনশ্বিপটো ভাল হয়। তো এই আটাইবিলাক কথা লিখিব, কিন্তু কম ৱৰ্ডত লিখিব। আপোনাৰ ৱৰ্ড লিমিট 200। যদি আপুনি 200 ৱৰ্ডৰ ভিতৰত লিখিব নোৱাৰে ন, আপুনি বহুত জানক, কোনো ভেলিউ নাই লিখাৰ, ঠিক আছে। তো নেক্সট শ্লাইডত আছে ৰিটেল ইনফ্লেশ্যন এণ্ড ইজ অফ লেণ্ডিং, ঠিক আছে। ইজ অফ লেণ্ডিং, তো ইনফ্লেশ্যন লাইকলি টু ডিক্লাইন, ফাৰ্ষ্ট কথা। তো প্ৰিলিমছত যদি ইয়াৰ ওপৰত ইনফ্লেশ্যনৰ ওপৰত এনিথিং ফেক্ট এণ্ড কনচেপ্ট সুধি দিব পাৰে, আৰু মেইনছৰ GS পেপাৰ 3 সুধি দিব পাৰে। তো বাছ আমি অলপমান জানিব ট্ৰাই কৰোঁ যে হেডলাইন ইনফ্লেশ্যন কি হয়। হেডলাইন ইনফ্লেশ্যন মিনছ টোটেল ইনফ্লেশ্যন উইথিন দ্য ইকনমি, ঠিক আছে। এইটো হেডলাইন ইনফ্লেশ্যন। ইয়াত ইভেন অইল প্ৰাইচ, এনাৰ্জিও কনচিডাৰ কৰা হয়। তাৰপিছত থাকিল কোৰ ইনফ্লেশ্যন। কোৰ ইনফ্লেশ্যনতো অলমষ্ট চব কভাৰ কৰা হয়, লেকিন যিবিলাক ভলেটাইল আইটেমছ আছে সেইবিলাক এক্সক্লুড কৰা হয়। মানে ক্ৰুড অইলৰ প্ৰাইচ, কিছুমান ফুড আইটেমছ এইবিলাক এক্সক্লুড কৰা হয়। তাৰপিছত যদি আমি WPI কি হয় চাওঁ, WPI কি প্ৰডিউচাৰ লেভেলত, যেতিয়া এটা কোম্পানী এটা বস্তু প্ৰডিউচ কৰিব তো সেই লেভেলত তাৰ ইনফ্লেশ্যন ৰেটটো জোখা হয়। তাৰপিছত নেক্সট যদি আমি কনজিউমাৰ প্ৰাইচ ইণ্ডেক্স চাওঁ, কনজিউমাৰ প্ৰাইচ ইণ্ডেক্সটো কেতিয়া ট্ৰেক কৰে কি ৰিটেল ইনফ্লেশ্যন। ৰিটেল ইনফ্লেশ্যন মিনছ বায়াৰৰ পাৰ্চপেক্টিভৰ পৰা, যে বায়াৰৰ বাবে বস্তুটো কিমান সস্তা হৈছে বা কিমান দাম বাঢ়িছে ইয়াত, সেইফালৰ পৰা। নেক্সট মই লিখিছোঁ ইয়াত লং টাৰ্ম ৰেপো অপাৰেশ্যন। ইয়াত গোটেই নিউজটো যি দিছে ন, ইনফ্লেশ্যন লাইকলি টু ডিক্লাইন, তো ইয়াত লং টাৰ্ম ৰেপো অপাৰেশ্যনৰ কথাটো ইম্পৰ্টেণ্ট। তাৰপিছত নেক্সট এটা বস্তু হ'ল কি যে এক্সামশ্যন কৰা হৈছে কিছুমান কোম্পানীক, এক্সামশ্যন কৰা CRR এক্সামশ্যন কৰা হৈছে। তো CRR জেনেৰেলি 4%। মই কালি কৈ দিছোঁ যে CRR মানে এনেকুৱা এটা ছিষ্টেম কি ৰিজাৰ্ভ বেংক যিখিনি নেট ডিমাণ্ড এণ্ড টাইম লাইবিলিটি বেংকৰ হাতত জমা হয়, মানে ছাপ'জ 100 ৰুপিজ জমা হ'ল, তাৰে কিছুমান ডিমাণ্ড লাইবিলিটি থাকে, টাইম লাইবিলিটি থাকে। তো ডিমাণ্ড ডেপজিট বা টাইম ডেপজিট যিখিনি হয় তাৰ 100 যদি ₹100 হয়, তাৰ 4% কম্পালচৰিলি ৰিজাৰ্ভ বেংকৰ তাত ৰাখিব লাগে, মানে বেংকে ৰাখি থয়। কিন্তু এতিয়া কি কৰিছে যে এক্সাম কৰা হৈছে CRRটো কিছুমান নিৰ্দিষ্ট ইণ্ডাষ্ট্ৰীৰ বাবে, যে হাউচিং আছে, MSME আছে, ঠিক আছে। তো এতিয়া হাউচিং লোন ইজি হৈ যাব, MSME লোন ইজি হৈ যাব। চ' কেনেকৈ ইনফ্লেশ্যনটোক টাৰ্গেট কৰা হৈছে কৈছোঁ মই, যে যিখন মনিটাৰী পলিচি কমিটি হৈছিল, মনিটাৰী পলিচি কমিটিৰ ৰিভিউত কোৱা হৈছে যে পলিচি ৰেট চেঞ্জ নহয়, পলিচি ৰেট একেই থাকিব। এতিয়া ছাপ'জ ইনফ্লেশ্যন হৈ আছে, ইনফ্লেশ্যন কণ্ট্ৰল কৰিবলৈ কি কৰে, টাইট মনিটাৰী পলিচি এপ্লাই কৰে। টাইট মনিটাৰী পলিচি মানে কি, যে পলিচি ৰেটটো বঢ়াই দিব। যেতিয়া পলিচি ৰেটটো বঢ়াই দিব তো অট'মেটিকেলি লেণ্ডিং ৰেটটো বাঢ়ি গ'ল বেংকৰ বাবে, তো বেংকে তেতিয়া বেছি পইচা বেংকৰ লিকুইডিটি কমি যায়, ঠিক আছে। তো বেংকে বেছি পইচা লোনত নিদিয়ে, অট'মেটিকেলি মানুহৰ হাতত যেতিয়া কম পইচা আহিব তো অট'মেটিকেলি ইনফ্লেশ্যন কণ্ট্ৰল হৈ যাব। কিন্তু এতিয়া কি কৰিছে যে ছেম ৰাখিছে, তো কিন্তু তাৰপিছতো এতিয়া মানে আশা কৰা হৈছে যে ইনফ্লেশ্যন লাইকলি টু ডিক্লাইন। ইয়াৰ বাবে কিছুমান মেজাৰ্ছ লোৱা হৈছে, আৰু লগতে প্ৰয়োজন কি যাতে গ্ৰ'থ ৰেটো বাঢ়ি থাকে, ঠিক আছে। যে টাইট মনিটাৰী পলিচিৰ প্ৰব্লেম এইটোৱে, ইকনমিক্সৰ কিছুমান ডাইলেমা আছে, যে আপুনি যদি বেছি ডেভেলপমেণ্ট বা বেছি গ্ৰ'থত গুৰুত্ব দিয়ে তেতিয়া ইনফ্লেশ্যন হ'বলৈ ষ্টাৰ্ট কৰে, ঠিক আছে। যদি আপুনি টাইট মনিটাৰী পলিচি এপ্লাই কৰে তেতিয়া অট'মেটিকেলি ডেভেলপমেণ্ট বা গ্ৰ'থ কমিব ষ্টাৰ্ট হয়। তো তাৰ বাবে এটা লং টাৰ্ম ৰেপো অপাৰেশ্যন এটা কনচেপ্ট এটা আহিছে, লং টাৰ্ম ৰেপো অপাৰেশ্যন। তো আমি ৰেপোটো জানো যে ৰেপো কি হয়তো, যে চেণ্ট্ৰেল বেংকে এটা ৰেপো মানে ৰিপাৰ্চেছ এগ্ৰিমেণ্ট, ঠিক আছে। তো কি কৰে যে চেণ্ট্ৰেল বেংকে পাৰ্চেছ কৰে শ্বৰ্ট টাৰ্ম লোন দিয়ে বেংকবিলাকক। তো তাৰ বাবে বেংকবিলাকে জমা কৰে গভৰ্ণমেণ্ট ছিকিউৰিটিজ, ঠিক আছে। গভৰ্ণমেণ্ট ছিকিউৰিটিজ, গিল্ড এজ ছিকিউৰিটিজ, মনত ৰাখিব, গভৰ্ণমেণ্ট ছিকিউৰিটিজবিলাকক গিল্ড এজ ছিকিউৰিটি বুলি কোৱা হয়। এটা জমা কৰিব। এতিয়া এনেকুৱা ছিটুৱেশ্যনত কি হয়, এইটো শ্বৰ্ট টাৰ্মৰ বাবে দিয়া হৈছে, কিন্তু লং টাৰ্ম ৰেপো অপাৰেবিলিটি মানে কি, যে এতিয়া লং টাৰ্মৰ বাবে এটা বেলেগকৈ ৰেপ ছিষ্টেম এটা আনিব। তো ইয়াৰ ডিটেইলছটো পিছত দিব, তথাপি যিখিনি এতিয়ালৈ আহিছে সেইখিনি মই ক'বলৈ ট্ৰাই কৰিছোঁ। ইয়াৰ দ্বাৰা কি হ'ব কি 1 year বা 3 yearৰ বাবে এটা বেলেগ ৰেট থাকিব, 1 year or 3 year, দুটা টেনিয়ৰ থাকিব।
তো ইয়াৰ দ্বাৰা কি হ'ব কি যি গভৰ্ণমেণ্ট চিকিউৰিটিবিলাক আপুনি সেই 1 year বা 3 year টাৰ্মৰ বাবে প্লেজ কৰিব পাৰে আৰু তাৰ বাবদ সেই ৰেটত আপুনি ৰিজাৰ্ভ বেংকৰ পৰা পইচা ল'ব পাৰে তাৰ দ্বাৰা লিকুইডিটি আকৌ সিস্টেমত বাঢ়ি যাব ঠিক আছে তো প্ৰিলিমছ ৰিলেটেড এটা কোৱেশ্চন দিছো মই Consider the following statement about inflation. ঠিক আছে The food articles have a much higher weight, over 40% in CPI, and their weight is less than 30% in WPI. So option 1 is correct. So obviously CPI to hobo karon CPI to already মই কলোৱে ন যে বায়াৰৰ পাৰ্সপেক্টিভৰ পৰা বা ৰিটেইলৰ যেটো ইনফ্লেশন আছে হেতু যেটো টাৰ্গেট কৰে ৰিটেইলত ম্যাক্সিমাম বস্তু ফুড আইটেমে থাকে তো obviously 40% হ'ব আৰু WPI ম্যাক্সিমাম ইন্ডাস্ট্ৰিয়াল বস্তু থাকে তো या 30% এটো জাস্ট কমন সেন্সত এবিলাক কৰিব পাৰি The most important reason of inflation is excessive growth of the supply money supply তো এটো কমন কজ ঠিক আছে তো both option is correct next লিখিছো মই this নিউজ টু আছে শহীদ করম সিং জন্মভূমি অ্যাওয়ার্ড তো শহীদ করম সিং জন্মভূমি অ্যাওয়ার্ড অনলি প্রিলিমছৰ বাবে জৰুৰী তো ইন্ডিয়ান সোলজাৰ কোন আছিল দেখাইটো জানিব লাগে Indian soldier was the first living recipient of the Paramveer Chakra. Khudi dibo pare apar APSC by any state government exam on Paramveer Chakra ki hoy the Paramveer Chakra is the highest civilian military award ঠিক আছে তলৰ কোৱেশ্চন তো খুদা ৰাখা কম আছে মই জানো এটো সবেই জানে বুলি নেক্সট Bodo Accord to বাৰে বাৰে নিউজত আছে আৰু বহুত ইম্পৰ্টেন্ট আপোনালোকে মই জাস্ট নিউজ মই মানে এইকাৰণে আনিছো স্লাইডত যেতে মই ক'ব পাৰো যে এইটো আপোনালোকে ভালকে পঢ়িব ইয়াৰ ওপৰত 100% কোৱেশ্চন খুদিব আপোনাৰ প্ৰিলিমছতো খুদিব পাৰে আৰু মেইনছতো খুদিব পাৰে কাৰণ ইয়াৰ দ্বাৰা এইটো এটা ল্যান্ডমাৰ্ক একচুয়ালি ৰেকৰ্ড কাৰণ ইয়াৰ দ্বাৰা মানে আশা কৰা হৈছে কি বড়ো ভূমিত কোনো ধৰণৰ এই যেটো সন্ত্ৰাসবাদী কাৰ্যকলাপ আছিল এইবিলাক সদায়ৰ বাবে নোৱা হৈ যাব তাত এটা এনডিউৰিং পিস এটা আহিব তো সেইভাবে এই ৰেকৰ্ডখন বহুত জৰুৰী তো এই ৰেকৰ্ডখনৰ দ্বাৰা আশা কৰা হৈছে কি তাত ডেভেলপমেন্ট বাঢ়িব তাত যদি মানে সিকিউৰিটি ইস্যু বিলাক নোৱা হৈ যায় অটোমেটিকলি তাত ডেভেলপমেন্ট হ'বই তো নেক্সট নিউজ টু এইবিলাক কথা আছে নো বাংলাদেশী ফৰেনাৰ উইল এন্টাৰ আসাম পোষ্ট CAA তো সিটিজেনশিপ এমেন্ডমেন্ট এক্টৰ পিছত কোনো ধৰণৰ বাংলাদেশী নাহে বুলি কৈছে কিন্তু যেটো একখনত মানে এক্স্যাক্টলি কথাবিলাক মেনশন নাই তো ভেস্টেড ইন্টারেস্ট গ্ৰুপ মিসলিডিং আসাম এইবিলাক আছে নিউজত এইবিলাক পলিটিক্যাল নিউজ এইবিলাক ইম্পৰ্টেন্ট নহয় কিন্তু ইম্পৰ্টেন্ট কি হয় কি বড়ো ৰেকৰ্ডখন কি হয় কেনেকৈ কাম কি আছে তাত কি চেঞ্জ হ'ব যে 40টা আছিল আগতে সিট তাত মেম্বাৰ আছিল BTC কাউন্সিলত এতিয়া 60টা হ'ব এইবিলাক কথা আৰু যে হিল ট্ৰাইবৰ ষ্টেটাছ দিয়া হ'ব তাৰ পিছত বড়ো ল্যাঙ্গুৱেজক কেনেকৈ এসোসিয়েট ল্যাঙ্গুৱেজ কৰাব এইবিলাক কথাই জানিব লাগে তাৰ দ্বাৰা কেনেকৈ NDFB সমস্যা সমাধান হৈ গ'ল বহুত দিন আগৰ পৰা কিমানটা একৰ্ড হৈছে আজিলে 3টা একৰ্ড হৈছে সাইমন কমিশনৰ পৰা মানে এটা ডিমান্ড চলি আছিল তো এই গোটেই যেটো হিষ্টৰিক্যাল ব্যাকগ্ৰাউণ্ড আছে তো আজিলে যিখিনি হৈছে এইখিনি জানিব লাগে সব আগতে যদি আমি বড়োলেণ্ডৰ কিবা পঢ়িছিলো ন তেতিয়া আমি জিএস পেপাৰ 3 পঢ়িছিলো ইন্টাৰনেল সিকিউৰিটি পাৰ্সপেক্টিভত এতিয়া আপুনি জিএস পেপাৰ 2 পঢ়িব লাগিব তো নেক্সট স্লাইডত চিলাৰাইট ডে তো প্ৰিলিমছত বেসিক ইনফরমেশন আৰু মেইনছৰ জিএস পেপাৰ 3 তো চিলাৰাই আনটাৰ নাম শুক্লা দাস সিংহ পপুলাৰলি বীৰ চিলাৰাই বুলি জনা যায় তো কাৰ ব্ৰাদাৰ আছে নৰনাৰায়ণ দা বেসিক ইনফরমেশন দি দিছো দ্য কিং অফ দ্য কামাতা কিংডম চিলাৰাই was the third son of মহাৰাজা বিশ্বসিংহা ৰিবিল কৰিছিল কামাখ্যা টেম্পল নন ফৰ গৰিলা ওয়াৰফেয়াৰ তো কেতিয়াবা ইয়াৰ ওপৰত কোৱেশ্চন সুধি দিব পাৰে যে কোন ভাইক কোন আছিল বা কোৰ ৰজা আছিল কি আছিল এইখিনি তেখেতে বহুত যুদ্ধ কৰিছিল তো গৰিলা ওয়াৰফেয়াৰ দেখুৱা হয় যে শিৱাজীৰ আগত যদি কোনোবা গৰিলা ওয়াৰফেয়াৰ ষ্টাৰ্ট কৰিছিল গোটেই ইণ্ডিয়াত তেখেত চিলাৰাই আছিল ঠিক আছে তো জিএস পেপাৰ 5ত লাগিব এটো 3 কৰা গৈছে ভুলতে তো 5ত লাগিব ঠিক আছে তো এইখিনি ইনফরমেশন আৰু বাকিখিনি আপোনাৰ জিএস পেপাৰ 5ত লাগিব এটা হিষ্টৰিক্যাল সিলেবাস ঠিক আছে thank you for watching and call us in this number and visit us www.bhadraiasacademy.in and mail us at bhadraiasacademy@gmail.com. Thank you.